এই ফালে চাওক গিফ্টটো আনবক্সিং কৰিবলৈ ললোঁ। আচলতে ইয়াৰ কিবা উপায় আছে নেকি যিটো একেবাৰে শেষ কৰিব পাৰি? হে গাইজ, আসসালামু আলাইকুম, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু মোৰো খবৰ বৰ্তমান আপোনালোকৰ আশীৰ্বাদত আল্লাহ ভালে ৰাখিছে মানে। কিন্তু আজি হৈছে দেওবাৰ, সেইকাৰণে দেওবাৰ বুলি ক'লেতো আৰু আছে আৰু এইফালে চাওক ওলাইছোঁ, গোটেই ৰুমটো চাফা কৰিব লাগিব যিহেতু তেনেকৈ সময় নাপাওঁ, একদম ব্যস্তই থাকোঁ কাম লৈ, ভিডিঅ' লৈ, এইবিলাক লৈ। তথাপি আপোনালোকে ভিডিঅ'বিলাক লাইকো নকৰে, ইমান কষ্ট কৰি কৰি ভিডিঅ' বনাওঁ, দেখাততো ইজি লাগে কিন্তু ইমান ইজি নহয়। সেইকাৰণে আজি এইবিলাক কৰোঁ আৰু আপোনালোকক দেখুৱাবলৈ বহুত কিছু আছে। আৰু যিহেতু অহাকালি হৈছে সোমবাৰ আৰু অহাকালি বহুত এটা ডাঙৰ দিন, ক'ব বহুত ডাঙৰ দিন এটা হয়, তো গোটেইবিলাক ধুনীয়াকৈ আলোচনা কৰি থাকিম, দেখুৱাই থাকিম। তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব। আৰু ৰাখি যে পিন্ধাইছিল নতুনকৈ দাদা এজনক, তো গিফ্ট এটা দিছে, সেইটো আপোনালোকক দেখুৱাম। পুৱা উঠি চাওকচোন, মোৰ চোৰ ফোনেই হোৱা নাই, কামত লাগি গৈছোঁ, এইবিলাক ইগনোৰ কৰিব পাৰোঁ? 24 ঘণ্টাতে আৰু মেকআপ কৰি থকাটো সম্ভৱ নহয়, কাম কৰি থাকিব লাগে, তাৰ মাজতে ভিডিঅ' দেখুৱাওঁ। সেইকাৰণে ড্ৰেছো যি পিন্ধি থাকোঁ তেনেকৈ ওলাওঁ আৰু, সেইবিলাক বাদ দিয়ক আৰু, ভিডিঅ'টো চাই থাকক। তেনেহ'লে আৰম্ভণি কৰি দিলোঁ, আপোনালোকে শেষলৈকে চাই থাকিবচোন। একদম কি লেতেৰা হৈছে ৰুমটো, খালি ধূলি হৈ গৈছে। উফ, এতিয়া 50% কাম হৈ গ'ল, অলপমান ৰেষ্ট লৈছোঁ। মুখখন চাওকচোন মোৰ, এইফালে চাওক খামি, ভিতৰততো একদম অৱস্থা নাই, ইখন নহ'লে নচলে। মানে কি, এই নাকটোৰ কাৰণে একো কাম কৰিব নোৱাৰোঁ। এতিয়া যদি অলপ কিবাকৈ ধূলি চুলি গ'ল, এইখিনিত ইমান মানে ভিতৰত কিবা এটা এনেহেন কৰি থাকে আৰু হাঁচিয়াই হাঁচিয়াই, মানে অৱস্থা নাই, একদম টেবলেট ল'ব লাগিব, তাৰপিছতহে বেলেগ কাম কৰাটো সম্ভৱ হয়। সেইকাৰণে ইখনো কাম নিদিয়ে, তথাপি সন্ধিয়া হ'বই, তথাপি যিখিনি ছেফ হয় তাৰ কাৰণে, মানে এলাৰ্জিৰ বহুত বেছি প্ৰব্লেম, যাৰ কাৰণে বহুত কাম কৰিব নোৱাৰোঁ। ঘৰ চৰবিলাক চাফা কৰাটো বহুত কষ্ট, মানে একদিন চাফা কৰিম, 3-4 দিন চৰ্দিত ভুগিব লাগে। কি যে সমস্যা! ইয়াৰ কিবা উপায় আছে নেকি যিটো একেবাৰে শেষ কৰিব পাৰি এলাৰ্জিটো? আপোনালোকে যদি জানে প্লিজ কমেণ্ট কৰিবচোন। আৰু এতিয়া এইখিনি চাফা কৰি কাপোৰ ধুম, আপোনালোকে গিফ্টটো দেখাম, খুব ধুনীয়া হয়, আৰু ভিডিঅ'টো চাই থাকিব। এতিয়া আহিলোঁ পাকঘৰত, এইফালে চাওক চিকেন, এইখিনি হৈছে দালি, এতিয়া খাম ৰাতিপুৱাৰ ভাত। এইফালে পুৰা ভাত খাই আছে, মাছ ক'ত আছে? মাছ আছে বোলে দেখাই আছোঁ, ৰ'ব, মাছ ক'ত আছে? অঁ, সেইখিনিও দেখুৱাই দিলোঁ দে, নহ'লে ইনকমপ্লিট হৈ ৰ'ব যে। এইবিলাক চাওক, ভাজা মাছ, লোকেল মাছ। এই কেমেৰাটোৰ ওচৰত গ'লে কিবা ব্লাৰ হৈ যায়। এতিয়া ৰাতিপুৱাৰ ভাত খাম, আৰু এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ হা, নাই হ'ব, খালোৱে আধা আধি যায় কাৰণে কমি গ'ল। আৰু এইফালে চাওক, একদম ফ্ৰেছ আমাৰ গছৰ পৰা পাৰি অনা মধুৰিআম আৰু নেমু টেঙা, আচলতে পোকা নহয় কিন্তু, মানে লাইটটোৰ কাৰণে এনেকুৱা। এইফালে চাওক, এইটো যিহেতু ময়ে খাম, অলপ দেখাই দিছোঁ, একদম পুৰা ৰস আছে, খাই দেখুৱাই দিম, এতিয়া খালী পেটত আছোঁ যে। এতিয়া আজি যিহেতু ৰ'দ দিছে, মানে ৰ'দ এইকেইদিন আছে যিহেতু, আমাৰ সময় নাছিল, ফাইনেলি ধান চান ৰোৱা শেষ পালে, সেইকাৰণে আজি ধান শুকা দিয়া হৈছে। আৰু আমি যিহেতু ঘৰত ধানৰে ভাত খাওঁ, এইকেইদিন আৰু মানে চাউল নাছিলে, এই বজাৰৰ এইবিলাক চাউল খাই আৰু অশান্তি লাগি গৈছে, সেইকাৰণে আজি ধান শুকা দিয়া হৈছে। এতিয়া চাওক সেইফালে ক'ত গ'ল, পতকাখন দেখাই আছোঁ, দেখাই নাযায়, আমাৰখন দেখা যায় না, কি পতকাখন ক'ত, এইখন ক'ত, পোহৰৰ কাৰণে চিনাই নাযায়, দেখাই আছোঁ ভালকে, যা যা নামাজত যা, নামাজত যাব, নামাজত যাব ওলাইছে, আইচক্ৰীম। এইফালে চাওক, এতিয়া চাওক এইখন দেখা পাইছেনে, যি পতকা সৰু একদম, দেখাই নাযায় ভালকে। অ, কিয় কিয় আম্মা, আম্মা লাগে, এইফালে কাপোৰ বিক্ৰী কৰিব আহিছে, মানে আব্বাহঁতৰ লগত কথা পাতি আছে, আলহী নিচিনাই আৰু যিহেতু আমাৰ ঘৰত আহিয়ে থাকে সৰুৰ পৰাই। আৰু এইফালে চাওক আমাৰ গৌৰৱ, এইফালে চাওক কাপোৰ চাই আছোঁ কিন্তু মানে মিলাব পৰা নাই,
Business at Dosa, yes, Abba. Are you feeling some marifa? Nay, I need a hello of magician high. Say yes, sweet, yeah. Are you agent of soon? If a mammy or guinea boy, he says a lot of hackle and a saddle, say yes, you into my horu hoy, all of man, says two. A tear hand can it to live a log, I have a consog, egg dom. If a lacapur or his land, her way, he said, if a lot of subjuvenized yourself, full for the assert, if a less. Okay, so I'm not give to the high so. I'll call you a little special the hair of my skin or care level. I will. I'm polar a level of a senehan. My skin can take care of the lemon polar corridor. But you go, yes, so. Kahirani will have a meter horror. A hilly tick or horror. Or tick! Or an army! Kakir Kakir lage ke Kakir e maaje nai tu jak bihinne mai mok dekhu loi jaba kol thali hoise ni ki ei phale sa kamar kane rakhise e a loi lolu e mai ritti khata dokan ase ritti khata dokan ase aitu thanda ki paisu মানে দোকানে ফেলে ঠান্ডা ইয়া থাকে ওই আর ইসারু নুঠাঙা ভিডিও ইসারে লুকে আছে পর্দার ভিতরত নুঠাঙা হা 10 টাকা না মন নাই লাগি টাকা এইলে দেখুন আছে এইলে ওআরএস আসলেতে 10 টাকা দামৰ যে হে ফ্রুটির প্যাকেট বিলাক আছে হে বিলাক নিব আহিছিল দুটা কিন্তু নাই এতিয়া ডাঙর বিলাক চাই আছো আর মানে কিমান বা দাম এটু কি মজাও নহয় কি বেলে এই কারণে আর ইখিনি মানে ভয়েসটো এই কারণে অফ করিলে আপোনালোকে যদি রিসাইটেলৰ কথা কিনে হুনিলে হয় হাই হাই পাগল হৈ যাব মানে ভিডিওৰ কারণে হি হাতখন নাই দে মকে উলাই লব ৰিছে মানে হাতখন উলাব নাই দে ভিডিওত ইমান যে সমস্যা ঋত্বিক কথাবি উলাই ঋত্বিক ডাঙৰ হৈ রিসাইটেল মানে উলাৰ এইটো দিঘৰ পৰা না এটা লৈ ললো এতিয়া এতিয়া রিসাইটেলে মানে দামো না জানে কিমান হয় আপোনালোকে কবছোন দামটো কিমান সাক এইটো লৈ আহিলো পুরো ঠান্ডা একদম একদম ঠান্ডা এটা কিন্তু বেশি ঠান্ডা একদম হে গাইস সব অলপমান হইছিল গাপ্পা ধুই হেবিলাক আর ভিডিও নকৰিলো আর এতিয়া উঠিলো এতিয়া আপোনালোকক যেটো গিফট দেখুৱাব লগা আছে আর আপোনালোকক যে কলো আজি অলপমান স্কিনত কিবা লগা আমাৰ দেখুৱাম কিন্তু সেইখিনি মানে নহল সময় মিলাব নোৱাৰিলো যেটো বহুত কাম না বহুত ব্যস্ত আর এইটো আসলতে হয় এটা একটু খুলি দেখুৱাই আছো সেই থাককছোন এই ফালে সব গিফটটো আনবক্সিং কৰিবলে ললু আসলতে মই চাইছোয়ে যেন মানে ধৈর্য নহয় নহয় কিবা এটা বস্তু পালে সাব মন যায় তথাপি আপোনালোকক দেখুৱাই আছো যেহেতু আপোনালোকৰ জানিবলে মন যাব মই বৰ ৰাখীৰ গিফট কি পালো আৰু তিনিজন মান ভাইটিক ৰৈ গল বান্ধিব নোৱাৰিলো কাৰণ হেহটক লগে নাপালো মানে লগ পাটেনেকে যেহেতু দূৰত ঘৰ হয় আৰু আমাৰ ভাইটিটো বান্ধিব নিদিয়ে এতিয়া দেখুৱাই আছো চাবচোন এইফালে চাওক এইবিলাক মই খুলিছোঁ এতিয়া বাৰু খুলি আছোঁ এইফালে চাওক ইয়াতে বাৰু কি আছে আৰু যিটো আপোনালোকে থাম্বনেইল দেখা পাইছে সেইটো আচলতে কণ্টেণ্ট হয় মানে কিছুমান বস্তু হাৰ্ড ৱৰ্ক নহয় স্মাৰ্ট ৱৰ্ক কৰিব লাগে ইউটিউবৰ ক্ষেত্ৰত মানে থাম্বনেইলত বস্তুটো এনেকুৱাকৈ দিব লাগে যাতে মানুহে ভিডিঅ'টো ভিজিট কৰে সেইকাৰণে আৰু কিন্তু চাব 1 2 3 এইফালে চাওক কিমান ধুনীয়া হয় বস্তুটো চাওকচোন আৰু মই মানে যিহেতু এনেকৈ আনবক্সিং টাইপত কৰি আছোঁ সেইকাৰণে মোৰ মানে দেখুৱাবলৈ বেয়া হয় আৰু বৰ ধুনীয়াকৈ দেখুৱাই আছোঁ এইটো চাওক এনেকৈ ৰাখি থোৱা আৰু এইটো আচলতে পৰা টেবুলত ৰখাৰ কাৰণে খুব ধুনীয়া হয় বস্তুটো এটা ধুনীয়াকৈ বেষ্ট উইচেছ বুলি লিখা আছে তাৰপিছত এইটো কি হয় এইটোতো প্ৰত্যেকে চিনিয়ে পায় আৰু যদি কোনোবাই নাপায় তেনেহ'লে কমেণ্ট কৰিব আৰু এইফালে এইটো যে আছে এইটো আচলতে কলম থোৱাৰ কাৰণে পেকেটৰ পৰা ওলাই দেখুৱাইছোঁ চাওকচোন কিমান ধুনীয়া বস্তুটো ষ্টাডি ৰুমৰ কাৰণে
ধুনিয়া আৰু এইফালে মাজত এটা ফুল আছে ইয়াতে আৰু বেলেগ ফুল ইচ্ছা করলে লগাব পাৰিম আৰু এইখন হৈছে জানুৱাৰী সানডে মানে কোনখন মাস চলি আছে আৰু প্ৰতিদিনে কি বার হয় হেতু ইয়াতে উলিয়াই থব পাৰি সব বহুত বিলাগ ইয়াতে বনাই থোৱা আছে তো এইটোৱেই আছিল দাদাই দিয়া মোক গিফট খুব ধুনীয়া এটা গিফট এই চেগতে মানে ভিডিওটো শ্রুতি বহুত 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 ধন্যবাদ ইমান ধুনীয়া এটা গিফট দিয়ার কারণে দেখুন ধুনীয়া লাগিছে তো এইটোৱেই আছিলে আৰু ইয়ার কারণে এটা লাইক কৰিব আপোনালোকে প্লিজ যদি ধুনীয়া লাগিছে চাওক গাইস গিফটটো আপোনালোকক দেখুৱালো কেনেকুৱা পালে বাৰু কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু কিবা ডিফাৰেন্স দেখিছেনে ফ্ৰুখনি এখন থ্ৰেডিং কৰি দিলোঁ আৰু যিহেতু কালিৰ কাৰণে অলপমান প্ৰস্তুতি আৰু আজিৰ ভিডিঅ'টো বাৰু বেছি দীঘলীয়া নকৰোঁ ইয়াতে শেষ দিম আৰু আপোনালোকে প্লিজ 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 যিটো আপকামিং ভিডিঅ' হ'ব ইণ্ডিপেণ্ডেন্স ডে'ৰ ওপৰত সেইটো চাবলৈ নাপাহৰিব যদি আল্লাহে ভালে ৰাখে তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে শেষ দিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবাই চাই আছে পলম নকৰি এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কিন্তু ঘণ্টিটো দবাবলৈ নাপাহৰিব ঘণ্টিটো দবাই অল কৰি দিব তেতিয়াহে মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই যাব তেনেহ'লে আজিৰ কাৰণে বাই বাই।